ই-ৰিক্সা বা মপিডৰ কাৰণে আপুনি কেনেকৈ অনলাইন আবেদন কৰিব পাৰিব আপোনাৰ কি নথিপত্ৰ প্ৰয়োজন হ'ব লগতে আপুনি ফৰ্মখন কেনেকৈ ফাইনেল সাবমিট কৰিব আৰু ইয়াৰ লগতে আপুনি ৰিচিপ্টখন কেনেকৈ ডাউনলোড কৰিব পাৰিব আৰু কেতিয়া ই-ৰিক্সা বা মপিডখন আপুনি লাভ কৰিব পাৰিব এই ভিডিঅ'টোত মই আপোনাক সম্পূৰ্ণ দেখুৱাই দিম আৰু জনাই দিম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব প্ৰথম ভিডিঅ'ৰ ডেসক্ৰিপচনত এটা লিংক পাই যাব সেই লিংকত ক্লিক কৰি আপুনি ডাইৰেক্ট পেজলৈ আহিব পাৰিব নহলে আপুনি গুগল সাৰ্চ বাৰত আপুনি লিখিব linguisticminority.in এইখিনি লিখি আপুনি সাৰ্চ কৰি এইটো ৱেবছাইটলৈ আহিব পাৰিব এতিয়া আপুনি চাব পাৰিব ইয়াত আছে এপ্লিকেণ্ট ফৰ্ম ফিল আপ দি আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি ৱেট কৰিব পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব সিলেক্ট আইটেমত ক্লিক কৰিব ইয়াত দুটা অপচন দি আছে এটা ৰিজাৰ্ভেশন অফ মপিড দি আছে আৰু এটা দি আছে ই-ৰিক্সা আপোনাৰ কোনখনৰ প্ৰয়োজন হয় সেইখন ইয়াত আপুনি সিলেক্ট কৰিব যেনে মই ইয়াত আপোনাক ই-ৰিক্সাখন আবেদন কৰি দেখাম আপুনি ইয়াত ই-ৰিক্সা সিলেক্ট কৰিব বা মপিড সিলেক্ট কৰিব দুটা প্ৰসেস একে হয় আপুনি একে প্ৰসেছত দুখন আবেদন কৰিব পাৰিব কিন্তু আপোনাক এখন আবেদন কৰিব লাগিব আপুনি একেলগে দুখন আবেদন কৰিব নোৱাৰিব তাৰ পিছত আপুনি চাব পাৰিব দুই নম্বৰ অপচনত দি আছে পাৰ্সোনাল ইনফৰমেশন এতিয়া আপুনি আপোনাৰ সকলো তথ্যখিনি দিব লাগিব প্ৰথম আপোনাৰ নাম ইয়াত লিখিব দেউতাৰ নাম ইয়াত লিখিব বা মাৰ নাম ইয়াত লিখিব মোবাইল নম্বৰটো ইয়াত লিখিব আৰু সিলেক্ট সেকশনত ক্লিক কৰি আপুনি মেল নে ফিমেল ইয়াৰ পৰা সিলেক্ট কৰিব লাগিব তাৰ পিছত প্লেস টাউন দি আছে ইয়াত আপুনি আপোনাৰ গাঁওখনৰ নাম লিখিব চহৰত বসবাস কৰিলে টাউনৰ নাম লিখিব পোষ্ট অফিচৰ নাম ইয়াত লিখিব পুলিচ ষ্টেচনৰ নাম ইয়াত লিখিব সিলেক্ট ষ্টেটত ক্লিক কৰি আপুনি আসাম সিলেক্ট কৰিব পাছত দি আছে সিলেক্ট ডিস্ট্ৰিক্ট ইয়াত ক্লিক কৰি এতিয়া আপুনি আপোনাৰ ডিস্ট্ৰিক্টখনৰ নাম ইয়াৰ পৰা উলিয়াই সেইখন সিলেক্ট কৰি ল'ব পোষ্টেল পিনত ইয়াত আপোনাৰ পোষ্ট অফিচৰ পিন কোডটো লিখিব ডেট অফ বাৰ্থ ইয়াত আপুনি আপোনাৰ জন্ম তাৰিখ লিখিব আধাৰ নাম্বাৰ ইয়াত লিখিব এতিয়া তলত আহিব আৰু কোৱালিফিকেশনত আপুনি কিমানলৈকে পঢ়িছে সেইটো ইয়াত আপুনি সিলেক্ট কৰিব আপুনি এডুকেশন ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত ক্লাছ 5 আছে HSLC আছে HSLC দি আছে গ্ৰেজুৱেচন দি আছে আদাৰ আছে ইয়াৰ পৰা আপোনাৰ যি হয় সেইটো সিলেক্ট কৰিব যদি আপুনি ক্লাছ সিলেক্ট কৰে তেন্তে আপুনি চাব পাৰিব এই বস্তু হাইলাইট নহয় এই বক্সত আপোনাক একো লিখিব নালাগে যদি আপুনি এই বক্সত আদাৰ অপচন সিলেক্ট কৰে তেন্তে সেই বক্সটো হাইলাইট হ'ব আৰু ইয়াত আপুনি আপোনাৰ ক্লাছৰ নাম লিখিব লাগিব তাৰ পিছত আপুনি তলত আহিব 4 নম্বৰ অপচনত আপুনি চাব পাৰিব ইয়াত দি আছে হিন্দুইজম এইটো কেৱল মাত্ৰ হিন্দুইজমৰ কাৰণে আপোনালোকে হিন্দুইজম সিলেক্ট ৰাখিব তাৰ পিছত দি আছে সিলেক্ট কমিউনিটি ইয়াত ক্লিক কৰিব সিলেক্ট কমিউনিটিত বেংগলী হিন্দী আদাৰ আছে ইয়াৰ পৰা আপোনাৰ যিটো হয় কমিউনিটি সেইটো ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব তাৰ পিছত দি আছে ৰাইট কমিউনিটি যদি আপুনি ইয়াত এই বক্সত আদাৰ অপচন সিলেক্ট কৰে তেন্তে সেই বক্সটো হাইলাইট হ'ব আৰু এই বক্সত আপুনি আপোনাৰ কমিউনিটিৰ নামটো লিখিব লাগিব পাছত দি আছে এজন 1 জানুৱাৰী 2025 ৰেকৰ্ড দি আছে ইয়াত আপুনি চাব পাৰিব আপোনাৰ যেতিয়া আপুনি ইয়াত বয়স ডেট অফ বাৰ্থ লিখিব ইয়াত জন্ম তাৰিখ আপুনি লিখিব লিখাৰ পাছত আপোনাৰ এই ইয়াত যেটো বক্স আছে এই বক্সত আপোনাৰ বয়স যেটো আছে সেইটো ক্যালকুলেট কৰি অটোমেটিকলি আহি যাব এই বক্সত আপোনাক একো লিখিব নালাগে পাছত আপুনি চাব পাৰিব ফ্যামিলি এনুৱেল ইনকাম ইন ৰুপিস দি আছে ৰাইট ফুল নাম্বাৰ দি আছে ইয়াত আপুনি আপোনাৰ পৰিয়ালৰ বাৰ্ষিক আয় কিমান আছে সকলো সদস্য মিলাই ইয়াত আপুনি লিখিব নাম্বাৰ হিচাপত ধৰক আপোনাৰ পৰিয়ালৰ সকলো সদস্য যদি 3 লাখতকৈ তলত ইনকাম কৰে তেন্তে আপোনালোকে এই সুবিধা লাভ কৰিব পাৰিব যদি আপোনাৰ 3 লাখতকৈ ওপৰত হয় ইনকাম তেন্তে আপুনি এই সুবিধা লাভ নকৰিব সেই কাৰণে চৰকাৰী আইনমতে আপুনি 3 লাখতকৈ তলত লিখিব আৰু ইয়াত আপুনি চাব পাৰিব ইয়াত এটা কথা কোৱা হৈছে উল্লেখ কৰা হৈছে যে আপোনাৰ ইনকাম সাৰ্টিফিকেটখন বৰ্তমান প্ৰয়োজন নাই অনলাইন ৰেজিষ্ট্ৰেচন কৰাৰ সময়তে আপুনি যেতিয়া এজন সিলেক্টেড হৈ যাব সিলেক্টেড হোৱাৰ পাছত আপোনাৰ ইনকাম সাৰ্টিফিকেটখন দিব লাগিব আৰু লগতে আপোনাৰ BPL কাৰ্ড থাকিব লাগিব বা APL সদস্য হ'ব লাগিব আপুনি এই দুখন কাৰ্ডৰ মাজৰ আপুনি এজন সদস্য হ'ব লাগিব আৰু আপোনাৰ ইনকাম সাৰ্টিফিকেটখনৰ সেই সময়ত প্ৰয়োজন হ'ব তাৰ পিছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে ডকুমেন্টছ আপলোড দি আছে আপুনি ডকুমেন্টছ আপলোড কৰিব লাগিব আৰু সেইখিনি আপলোড কৰাৰ সময়তে আপুনি এটা কথা মন কৰিব ইয়াত PDF-ত আপলোড কৰিব লাগিব 500 KB সাইজত সকলো ডকুমেন্টছ আপলোড কৰিব লাগিব আৰু সকলোখিনি PDF-ত আপলোড কৰিব লাগিব প্ৰথম ইয়াত সোশ্যালত ক্লিক কৰি আপুনি আপোনাৰ আধাৰ কাৰ্ডখন আপলোড কৰিব মোবাইল ফোনৰ পৰা পাছত ভোটাৰ আইডি বা পেন কাৰ্ড যিকোনো এখন আপলোড কৰিব সোশ্যালত ক্লিক কৰি তাৰ পিছত ড্ৰাইভিং লাইসেন্স ইয়াত আপুনি সোশ্যালত ক্লিক কৰি আপুনি আপোনাৰ ড্ৰাইভিং লাইসেন্সখন আপলোড কৰি দিব পাছত আপুনি সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব অলপ লোডিং হ'ব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব আপুনি অলপ স্ক্ৰল ডাউন কৰি তলপিনে আহিব তলপিনে হোৱাৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে বিও আইডেন্টি দি আছে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এড্ৰেছ দি আছে আৰু এজ দি আছে আপুনি ইয়াত বিউত ক্লিক কৰি চাব পাৰিব লগতে আপোনাৰ মোবাইল নম্বৰটো ইয়াত আহিব আৰু আপোনাৰ মোবাইল ফোনত এটা OTP আহিব সেই OTP-টো আপুনি এই বক্সত এন্টাৰ কৰিব লাগিব ইয়াত দি আছে এন্টাৰ 6 ডিজিট OTP দি আছে ইয়াত ক্লিক কৰি ইয়াত আপুনি আপোনাৰ OTP-টো এন্টাৰ কৰি ভেৰিফাইড ক্লিক কৰি দিব ইয়াত আপুনি চাব পাৰিব আমাৰ OTP-টো আহি গৈছে আৰু এই OTP-টো আপুনি আপোনাৰ মোবাইল ফোনতো আহিব আৰু ইয়াত আপুনি এই বক্সত এন্টাৰ কৰি আপুনি ভেৰিফাইড ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব আপুনি প্ৰথম চাব পাৰিব ৱেবছাইটৰ নাম আহিছে পাছত আহিছে OTP ভেৰিফাইড সাকসেসফুলি দি আছে আপুনি নিশ্চয় দেখিবলৈ পাইছে পাছত আপুনি ওকে ক্লিক কৰি দিব তাৰ পিছত আপুনি অলপ সময় ৱেট কৰিব অলপ লোডিং হ'ব কাৰণ আপুনি যদি পেজটো ক্লোজ কৰি দিয়ে তেন্তে আপোনাৰ ডাটা লষ্ট হ'ব আৰু আপুনি পাছত আপুনি ফাইনেল সাবমিট কৰিব নোৱাৰিব সেই কাৰণে আপুনি ৱেট কৰি কাম কৰিব অপেক্ষা কৰি কাম কৰিব যদি আপোনাৰ মোবাইল ফোনৰ জৰিয়তে কৰি আছে আৰু যদি আপুনি কম্পিউটাৰ বা ল্যাপটপত কৰি আছে তেন্তে কোনো ধৰণৰ লোডিং নহয় আপুনি ডাইৰেক্টলি ফৰ্মখন ফাইনেল সাবমিট কৰিব পাৰিব আপুনি অলপ সময় ৱেট কৰিব আপুনি চাব পাৰিব কিমান লোডিং হৈ আছে তাৰ পিছত আপুনি চাব পাৰিব ইয়াত আমাৰ যিখন ৰিসিপ্ট আছে সেই ৰিসিপ্টখন আহি গৈছে আপুনি নিশ্চয় দেখিবলৈ পাইছে এই ৰিসিপ্টখন আপুনি আপোনাৰ মোবাইল ফোনত ডাউনলোড কৰি ৰাখি ল'ব আপুনি ইয়াত নিশ্চয় দেখিবলৈ পাইছে PDF দি আছে আৰু PDF ইয়াত আপুনি ডাউনলোড কৰি ৰাখি ল'ব ইয়াত আপুনি চাব পাৰিব PDF আইকন দি আছে ইয়াত ক্লিক কৰি এই ৰিসিপ্টখন আপুনি আপোনাৰ মোবাইল ফোনত ডাউনলোড কৰি ৰাখি ল'ব বা আপুনি ইয়াত চৌকত PDF লিখা আছে ইয়াত ক্লিক কৰি আপুনি আপোনাৰ ৰিসিপ্টখন ডাউনলোড কৰি ৰাখি ল'ব আপোনাৰ মোবাইল ফোনত আপুনি ইয়াত নিশ্চয় দেখিবলৈ পাইছে চৌকত PDF দি আছে ইয়াত ক্লিক কৰি আপুনি আপোনাৰ ৰিসিপ্টখন ডাউনলোড কৰি ৰাখি ল'ব সো फ्रेंड्स আপোনালোকে এনেকৈ মপিড বা ই-ৰিক্সাৰ বাবে আবেদন কৰিব পাৰিব সেম প্ৰসেস হয় আপুনি মপিডো আপুনি সেম প্ৰসেছত আবেদন কৰিব পাৰিব মই ইয়াত আপোনাক ই-ৰিক্সাখন আবেদন কৰি দেখুৱাইছো এতিয়া মই আপোনাক নেক্সট ভিডিঅ'টো দেখুৱাম যে আপোনাৰ ফৰ্মখন আপলোড হৈছে নে
ৰিজেক্ট হৈছে আপুনি ষ্টেটাছ কেনেকৈ চাব পাৰিব আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব সো ফ্ৰেণ্ডছ আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব ভিডিঅ'টো সম্পূৰ্ণ চাই তাৰ পিছত আবেদন কৰিব কাৰণ যদি আপুনি এনে কমেণ্ট কৰে তেন্তে আপোনাৰ কমেণ্টৰ মই ৰিপ্লাই কৰিব নোৱাৰো সঠিক ইনফৰমেশ্যন আপোনাক দিব নোৱাৰিম সেইকাৰণে আপোনাক মই ৰিকুৱেষ্ট কৰিম আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাই প্ৰতিটো ষ্টেপ সুন্দৰকৈ বুজিব তাৰ পিছত ফৰ্মখন ফাইনেল সাবমিট কৰিব কাৰণ কিবা যদি ভুল কৰে তেন্তে আপুনি পাছত সিলেক্টেড নহব আৰু এখন লাভ কৰিব নোৱাৰিব সেইকাৰণে আপুনি প্ৰতিটো ষ্টেপ সুন্দৰকৈ বুজিব আৰু তাৰ পিছত আপুনি ফাইনেল সাবমিট